নমস্কাৰ বন্ধুসকল মই থিৰু মই এনি আৰু আমাৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু এগ্ৰিন আমি জিমানপুৰ ভিডিও দিছো তাত বহুতৰে কমেন্ট আহিছে যে বা আপোনালোকৰ লাভ ষ্টৰি ভিডিও দিয়কচোন বা আপোনালোকৰ লাভ ষ্টৰি কবচোন মুঠতে লাভ ষ্টৰি খোজা ভিডিও মানে খোজা কমেন্ট বহুত বহুত মানে বহুতে কমেন্ট কৰি আছিলে আৰু আমি ভাবিলো আৰু ওয়েট নকৰা আপোনালোকক আজি বনাই দিওঁ আমাৰ লাভ ষ্টৰিটো কেনেকুৱা আছিলে অকণমান অকৱাৰ্ডো লাগি আছে কাৰণ এইবোৰ ক'বলৈ অলপ কিবা ফ্ৰী নালাগে ন মানে আপোনালোকেও জানে ফিলটো কেনেকুৱা গম পাইছে চাগে তথাপিতো ক'বতো লাগিবই যিহেতু ইমান ৰিকুৱেষ্ট কৰিছে চ' আৰম্ভ কৰা আৰু মোৰতো বহুত লাজ লাগি আছে আজি ৰাতিপুৱাৰ পৰা কৈছো কেনেকে কওঁ মানে এইবোৰ কথা মানে পাতিবলৈ বহুত লাজ লাগে মোৰ আৰু মোৰ দাড়ি আৰু চুলি কথাও কৈ আছিলে দেই মই কাটি আহিছো আজি পুৰা দাড়ি ক্লিন শ্বেভ আৰু চুলিও পুৰা ধুনীয়াকে একদম সৰু লোৱা নিচিনাকে হৈ আহিছো একদম সৰু লোৱা নিচিনা লাগিছে বাৰু এতিয়া একো নাই আৰম্ভ কৰো কোৱা আৰম্ভণি কেনেকে হৈছিলে অকমান আমি তেতিয়া কলেজত পঢ়ি আছিলো দেই কলেজত পঢ়ি আছিলো 2013ৰ কথা থাৰ্টিন তেতিয়া প্ৰথমতে তুমি মোক ফেচবুকত দেখিছিলা নেকি বাৰু মই মানে হেৰি যিহেতু মই তিনিচুকীয়াত আছিলো আৰু মই গম পাইছো যে তাইও তিনিচুকীয়াৰ হয় চ' মই সেইকাৰণে মেছেজ কৰিলো যে কোনো এনেই চিনাকি হ'বলে আৰু ফেচবুকত দেখিছিলো একেখন কলেজতে পঢ়িছিলো আমি চ' ফাৰ্ষ্টত যেতিয়া মেছেজ কৰিলো তেতিয়া তাই একো ৰিপ্লাই নিদিলে না চিন কৰিলে না একো হেৰি মই ভাবিছিলো আৰু অচিনাকি ল'ৰা ন মই কিয় মানে ৰিপ্লাই কৰিম তাই একো ৰেছপঞ্চ নিদিলে তাৰপিছত বহুদিন তেনেকে পাৰ হ'ল তাৰপিছত কি আছিলে বাৰু আমিয়ে পাহৰি গৈছো মানে মোৰ মই তেতিয়া হোষ্টেলত আছিলো মোৰ ৰুমমেটজনী নহয় তোমাৰ মেছেজটো হেৰি কৰিলো মই চাই আছিলো মানে তোমাৰ প্ৰফাইলটো চাইছিলো তুমি যেতিয়া মোক মেছেজটো কৰিছিলা মই ৰিপ্লাই দিয়া নাই দেই কিন্তু মই প্ৰফাইলটো খুলি চাইছো ইয়াৰ প্ৰফাইলটো দেখিছো তিনিচুকীয়াৰ ল'ৰা হয় আৰু তাৰপিছতে মোৰ ৰুমমেটজনীও তিনিচুকীয়াৰ আছিলে দেই তেতিয়া ৰুমমেটজনীক সুধিলো আৰু যে ল'ৰাটোক চিনি পোৱা নেকি তেতিয়া তাই ক'লে মই পাওঁ তো আমাৰ লগৰে হয় নেকি বুলি ক'লে তাৰপাছত মই ভাবিলো তাইৰ ভাল লগৰ যেতিয়া আৰু ৰিপ্লাই এটা কৰি দিওঁ তাৰপিছতে তেতিয়া মই হাই বুলি ৰিপ্লাইটো দিছোঁ আৰু দেই বহুদিনৰ মূৰত মানে তাৰ যিটো মেছেজ সি প্ৰথমতে দিছিলে সেইটো তেনেকেই থাকিলে আৰু বহুদিনৰ মূৰত সেই তাৰ মেছেজৰ ৰিপ্লাইটো দিছোঁ তাৰপিছত কি আছিলে তাৰপিছত তাৰপিছত আৰু চিনাকি হ'লো আৰু মেছেজত কথা পাতো মেছেজতে খবৰ খাতি সুধো এনেকে লগ কৰাটো হোৱা নাই তাৰপিছত জমনিকি আমি একেখন কলেজত পঢ়িও আজিলৈকে লগেই পোৱা নাছিলো তেতিয়ালৈকে ষ্ট্ৰীম বেলেগ আছিলে বিল্ডিং বেলেগ আছিলে তাই আৰ্টছৰ মই চায়েন্সৰ কাৰণে লগ পোৱা নহয় আৰু অকল মেছেজতে কথা পতা হয় আৰু ইমান পুৰণি আমাৰ লাভ ষ্টৰী আমি নিজে পাহৰি গৈছো কি হৈছে ছোৱালী নহয় বাৰু দেই ল'ৰা উঠাই লৈ গৈ আছে তাৰপিছত সেইদিনা মই দেখিছো প্ৰথম দেখিছো আৰু তাৰপিছত মই ঘৰলৈ গৈ পেলাই মানে হোষ্টেললৈ গৈ পেলাই মই মেছেজত কৈছোঁ আজি তোমাক দেখিছিলোঁ বুলি ক'ত গৈ আছিলা স্কুটি আমাৰ উঠাই পেলাই তাৰপৰা মই কিন্তু দেখা নাছিলোঁ অকল তাই দেখিলে অঁ মই দেখিছোঁ আৰু তেনেকৈ আৰু এবাৰ হৈছে তিনিচুকীয়াত সি গাড়ীত বহি আছে মই দেখিছোঁ তাক কিন্তু সি মোক নাই দেখা তেনেকৈ দুবাৰ গ'ল তাৰপিছত ফাইনেলি এদিন আহিলে আমাৰ ঘৰলৈ মানে মই মাতিলোঁ নহয় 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 টাৰ্ণিং পইণ্টটো বেলেগ আছিলে ন কি আছিলে পাহৰি গৈছোঁ মই এটা টাৰ্ণিং পইণ্ট আছিলে হেৰি মোৰ মানে বহুত ভাল বান্ধৱী এজনী আছিলে কলেজৰো আছিলে তাৰপিছত তাইৰ লগত মানে তাইক লগ পোৱা হয় আৰু তাইৰ লগত মেছেজ কৰা হয় তাইও তিনিচুকীয়াৰে হয় চ' নামটো নকওঁ বাৰু এতিয়া নামটো ক'লে চবেই গম পাই যাব তাৰপিছত তাইৰ লগত কথা চথা হৈ থাকে মানে বেছিকে কথা হয় আৰু ডেইলি কথা হয় বুলি ক'লেও ভুল হ'ব তেতিয়া মই অহাই নাই তোমাৰ লাইফত মই তেতিয়া অহাই নাই তাইৰ লগতে তোমাৰ ভাল ফ্ৰেণ্ডশ্বিপ আছিলে তেতিয়া মানে একদম বেষ্ট ফ্ৰেণ্ড আৰু গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড নহয় দেই বেষ্ট ফ্ৰেণ্ড আছিলে তাৰপিছত তেতিয়া আৰু বুজি চুজি নাপাওঁ ন ফ্ৰেণ্ড ফ্ৰেণ্ড আৰু মানে হেৰি তাৰপিছত এদিন হঠাৎ মানে তাই মোৰ পৰা কিবা এটা কথা লুকাইছিল লুকুৱাইছিলে মানে মই সুধিছিলোঁ নক'লে মই বেলেগৰ পৰা গম পালোঁ কথাটো
আৰু তাই মোক নকলে মানে কথাটো মই কিন্তু বেলেগৰ কাৰণে বেলেগৰ মুখেৰে গম পালোঁ তাৰপিছত তাইক যেতিয়া মই সুধিছোঁ কথাটো তাই তাৰপিছত মোক ব্লক কৰি দিছে ৰিপ্লাই নিদিয়ে ৰেছপঞ্চ নিদিয়ে ইগন'ৰ মাৰিছে মানে বিশ্বাসটো পুৰা উঠি গল মানে ছোৱালী যে বিশ্বাস কৰিব লাগে বা বিশ্বাস কৰিব পাৰি মোৰ পৰা মনৰ পৰা উঠি গল আৰু সেইটো টাইমত তেতিয়া মই বহুত অকলশৰীয়া ফিল কৰিছিলো অকলশৰীয়া তেতিয়া মই হোৱাটছএপটো খুলি চাইছোঁ আৰু মানে কাৰ লগত কথাখিনি শ্বেয়াৰ কৰিব পাৰোঁ মানে মোৰ লগত যি হ'ল এইটো মানে তাৰপিছত তাইৰ নামটো পালোঁ মানে স্ক্ৰল কৰি থাকোঁতে তাইৰ নামটো পালোঁ মানে তাইক ছিলেক্ট কৰিলোঁ কাৰণ আগতেও কথা পাতিছোঁ তাইৰ লগত কথা পাতি মানে ভাল লাগে কিবা এটা ভাল লাগে মানে কিবা এটা ক'লে শুনে বা ৰেছপঞ্চ দিয়ে ভাল ৰেছপঞ্চ দিয়ে চ' সেইকাৰণে তাই ভাবিলোঁ তাই তাই মানে বেষ্ট হেৰি হ'ব মানুহ হ'ব যাৰ যাৰ লগত শ্বেয়াৰ কৰিব পাৰোঁ তাৰপিছত শ্বেয়াৰ কৰিলোঁ তেনেকৈ তাইও বুজিলে মানে সান্তনা দিলে বহুত তাৰপিছত মই ফাইনেলি এদিন মানে তাইক ক'লোঁ আৰু তোমাক লগ কৰিম এদিন বহুত দিন লগ কৰা নাই জাষ্ট কথাই পাতি থাকোঁ চকলেট লৈ গৈছো মই তাই ঘৰলৈ লগ কৰিব গলো তাৰপিছত আৰু মোৰ বিৰাট লাজ লাগিছে আৰু প্ৰথম আহিছে আৰু এনেকে প্ৰথম লৰা লগ মিলাইছে ঘৰলৈ তাৰপিছত মাকৰ লগত চিনাকি কৰালে চাহ খোৱালে তাৰপিছত থাকিলো আৰু অলপ দেৰি অলপ দেৰি থকাৰ পাছত মানে তেনেকে আমাৰ হেৰিটো ঘনিষ্ঠতাটো বাঢ়ি গল মানে আমাৰ বেছিকে তাৰপিছত ডেইলি তাইৰ লগত কথা পাতিব ষ্টাৰ্ট কৰিলোঁ আৰু হেৰি ডেইলি তাৰপিছত খবৰ খাতি মানে নিজৰ কি কি হ'ল দিনটোত কি কি কৰিলোঁ কি কি হ'ল সেইবোৰ শ্বেয়াৰ কৰোঁ আৰু তাৰপিছত তোমাৰ সেইখিনি কয় তোমাৰ এতিয়া তোমাৰ পাল কোনে মোৰটো শুনক এতিয়া মোৰটো মানে কথা পাতি যিহেতু বহুত দিন তেনেকে কথা পতা হ'ল আৰু কথা পাতি ভাল লগা হ'ল তাৰপিছত মোৰ কিবা এটা ফিলিংছ আহি গ'ল মানে ভাল লগা হ'ল আৰু ইয়াক তাৰপিছত ভাল লগা মানে কি ছোৱালীবিলাকৰ কথা কৈছোঁ দেই মানে আপোনালোকৰ কথা হয়তো আপোনালোকে কি ভাবে মই নাজানো কিন্তু মেক্সিমাম ছোৱালীয়ে এনেকুৱা বিচাৰে মানে তেওঁ ভালপোৱা ল'ৰাজনে তেওঁৰ কথা শুনক তেওঁৰ কথা বুজক আৰু অলপ ঠাণ্ডা স্বভাৱৰ হওক ল'ৰাটো তেনেকৈ মোক কথা পাতি মানে ইও তেনেকুৱাই আছিলে ঠাণ্ডা ল'ৰা তাৰপিছত মই যিখিনি কওঁ শুনে ধুনীয়াকৈ আৰু তেনেকৈ আৰু ভাল লগা হ'ল তাৰপিছত মই ক'লোঁ তাক যে মোৰ তোমাৰ প্ৰতি এটা ফিলিংছ আহিছে মানে মই নিজে আগত কৈ দিছোঁ দেই আৰু দবাই ৰাখিব নোৱাৰিলোঁ আৰু মানে কৈ দিলোঁ তাৰপিছত তোমাৰ ৰেছপণ্ডটো তেতিয়া কি সেইটো টাইমত মানে এনেকুৱা আছিলে যে যিকোনো গাৰ্লফ্ৰেণ্ড কটাবলৈ নিবিচাৰে ৰিলেশ্যনশ্বিপত আহিব নিবিচাৰে ইমানেই ভাল ল'ৰা মানে কি কম ৰিলেশ্যনশ্বিপত আহিব নিবিচাৰে মই এতিয়া লাজ পোৱা নিচিনা হৈ গ'ল ন আগত ফিলিংছখিনি শ্বেয়াৰ কৰি দিলোঁ তাৰপিছত কৈছে নাই মই বোলে ৰিলেশ্যনশ্বিপত আহিব নিবিচাৰোঁ তাৰপিছত আজিলৈকে গাৰ্লফ্ৰেণ্ডো নাই দেই মানে তেতিয়ালৈকে গাৰ্লফ্ৰেণ্ড নাই আৰু এটা কথা আপোনালোকে আচৰিত হ'ব কলেজত পঢ়ি থকালৈকে তাৰ গাৰ্লফ্ৰেণ্ড নাছিলে আৰু ময়ে প্ৰথম আৰু মোকেই বিয়া পাতিলে সেইটো ক্ষেত্ৰতো মই বহুত লাকি বুলি ক'ম নিজক আৰু তাৰপিছত তাৰ পাছৰখিনি কি হ'ল মই তোমাৰ ফিলিংছখিনি কোৱাৰ পাছত হাৰ্ট ব্ৰকেন হোৱাৰ নিচিনা হ'ল আৰু যেতিয়া মোক নো বুলিয়ে কোৱাৰ নিচিনা ন মানে যদি ৰিলেশ্যনশ্বিপত নাহো বুলি কৈ দিছে বা তেনেকুৱা আৰু কিন্তু ফ্ৰেণ্ডশ্বিপ হ'ব মানে পুৰা আমাৰ বেষ্ট ফ্ৰেণ্ড নিচিনা হৈ গৈছিলে দেই পুৰা চব কথা শ্বেয়াৰ কৰোঁ পুৰা তেনেকুৱা পুৰা বেষ্ট ফ্ৰেণ্ড আৰু কিন্তু নট মোৰ দেন বেষ্ট ফ্ৰেণ্ড তাকে সি যাব নিবিচাৰে তাৰপিছত মই ভাবিলোঁ তাৰপিছত মোৰটো কৈ দিছোঁ হেৰি মই সেইটো টাইমত মানে ৰিলেশ্যনশ্বিপত আহিব বিচৰা নাই কাৰণ অলৰেডি মোৰ লগৰ আগৰ লগৰজনী মানে ৰিলেশ্যনশ্বিপ নহয় বাৰু সেইটো কিন্তু মানে অলপ বিশ্বাসঘাত কৰি থৈছিলে ন তেতিয়া মোৰ পৰা বিশ্বাস উঠি গৈছিলে মানে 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 এইবোৰত পৰিলে আৰু পঢ়াত কেনেকৈ মন দিম চ' সেইকাৰণে তাইক ক'লোঁ কি হেৰি এতিয়া মোৰ মানে ৰাইট টাইম নহয় সেইকাৰণে ৰিলেশ্যনশ্বিপত আহিব বিচৰা নাই
সেইকাৰণে কলো কি আমি এনেকৈ থাকোঁ বেছ মানে কথা শ্বেয়াৰ কৰি থাকোঁ কিন্তু তাতকৈ বেছি মানে মই কৰিব নোৱাৰিম মানে তাৰপিছত লাহে লাহে আৰু আগতে যিমান বেছি ক্লোজ কে কথা পাতিছিলো বা যিমান কনষ্টেণ্টলি কথা পতা হৈছিলে সেইটো কমি গল মানে একদম কমি গল মই নিজে জানি বুজিয়ে কমাই দিছো ভাবিলো অলপ তেনেকুৱা কৰিছেনে কিজানি কিবা এটা ফিল হয় তাত কিন্তু সি কি কৰিছিলে মোৰ যিহেতু মোৰ ৰুমমেট জনী তাৰ লগৰ হয় তাক আকৌ ইনডাইৰেক্টলি সুধি থাকে দেই মোক ডাইৰেক্টলি নুসুধে তোমাৰ মন চন বেয়া কৰি আছা নেকি বা কিবা সেইবোৰ সেইবোৰ আকৌ মোৰ ৰুমমেট জনী সুধে দেই যে তাই মন বেয়া কৰিছে নেকি কান্দিছে নেকি মানে ময়ো আচৰিত হওঁ মোৰ লগত ৰিলেশ্যনশ্বিপত অহা নাই কিন্তু মোৰ ৰুমমেট জনীক আকৌ সুধে যে তাই মন বেয়া কৰিছে নেকি কান্দিছে নেকি মানে সেইটো কি আছিলে যদি মোক ভালেই নোপোৱা তেন্তে তুমি ইমান কেয়াৰ কেয়াৰ দেখুৱাইছা মানে মই ভাবিছিলো তেনেকে তাৰপিছত মই সুধো মেছেজত যে তুমি যদি মোক ভালেই নোপোৱা তেন্তে কিয় মানে মোৰ ৰুমমেটজনীক সোধা নাজানো তোমাৰ সেইটো স্বভাৱেই আছিলে তুমি মানে মানুহক দুখ দি বেয়া পোৱা লাগিলে ভাল ফ্ৰেণ্ডে হওক ছোৱালীয়ে হওক যি হওক মানে লোকক দুখ দিব নিবিচাৰে সি দেই তেনেকুৱা টাইপৰ আছিলে মানে সেইটোৱে আৰু ভাল ফ্ৰেণ্ড হৈ থকাৰ পাছতো সি চিন্তা কৰি থাকে যে তাই দুখত আছে নেকি মানে ৰিলেশ্যনশ্বিপত নাই অথচ চিন্তা কৰি থাকিব যে তাই কান্দিছে নেকি তাই মন বেয়া কৰিছে নেকি সেইবোৰ তাৰপিছত মই কণ্টেক্ট কমাই দিয়াৰ পাছত আৰু তোমাৰ কৈ দিয়া এতিয়া তোমাৰ বস্তু কি তাৰপিছত যেতিয়া তাই মোক ইগন'ৰ মাৰিব ধৰিলে পুৰা মানে বেছিয়ে ইগন'ৰ মাৰিলে আৰু মানে একো ৰিপ্লাই নিদিয়ে ব্লক কৰি দিয়ে হোৱাটছএপত ব্লক কৰি দিয়ে টেক্সট মেছেজৰ ৰিপ্লাই নিদিয়ে এটা দুটা কেতিয়াবা মানে দিনটোত মানে দুদিনৰ মূৰত এটা দুটা আৰু তাৰপিছত মোৰ মানে মানে কি কওঁ কি নকওঁ লাগিলে ঘপককৈ মানে তাইও মানে গুচি যোৱা টাইপ আৰু মানে কথা পাতি থাকোঁ ন সদায় তাৰপিছত তাই মানে ঘপককৈ কি হৈ গ'ল তেনেকুৱা লাগি গ'ল মানে তাৰপিছত মোৰ মানে মন চন ভাল নহয় খাবলৈ চাবলৈ মন নাযায় পঢ়াত মন নবহে মানে মনটো বেয়া লাগি থাকে আৰু তাৰপিছত মানে তাই তাইক ক'লোঁ আৰু মানে উপায় নাপায় মই তাইক ক'বলগীয়া হ'লোঁ আৰু মানে মই নোৱাৰিছোঁ মানে এনেকৈ মোৰ প্ৰব্লেম হৈছে মানে মন ভাল নোহোৱাই হৈছে মানে মন ভাল তেতিয়া আৰু কি বুজিছো যদি নাপাম আৰু মাহঁতেও কয় মানে বেছিকে ছোৱালীৰ লগত কথা নাপাতিবি মানে পঢ়াত হেম্পাৰ হ'ব আৰু পঢ়াত হেম্পাৰ হ'লেতো ইমান কম বয়সত যদি পঢ়াত হেম্পাৰ হয় তেতিয়াতো মানে ফিউচাৰটো বেয়া হৈ যাব ন সেইকাৰণে আৰু তাইক ক'লোঁ তাইক কথাখিনি ক'লোঁ মানে আকৌ মোৰ যি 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 হৈ আছে তাইক কথাখিনি ভালকৈ ক'লোঁ তাৰপিছত তাৰপিছত কি তুমি বুজিলা লগালগ বুজা নাই হয়নে লগালগ নাই বুজা চাগে তথা তাৰপাছত তেতিয়াও মই ইগন'ৰ মাৰিছো তোমাক ইগন'ৰ মাৰিছিলে ইমান বেয়া না মই কি মানে ইমান বেয়া লাগিছে তোমাক তেতিয়াও আমাৰ দুখখিনি হোৱাৰ পাছতো মই ইগন'ৰ মাৰিছো তাৰপিছত লাহে লাহে মোৰ একজেক্টলি মনত নাই মানে ইমান ভালকৈ মনত নাই বস্তুবোৰ কিন্তু লাহে লাহে তাৰপিছত নাজানো তাই আকৌ নহয় তুমি মোক মেছেজ কৰিছিলা হেৰি তোমাৰ পুৰা ট্ৰেজেডি হৈ গৈছিলে কান্দা কথা মানে তুমি কান্দিছা মেছেজত হেৰি মেছেজত একদম এই লম্বা লম্বা মেছেজ দিছে দেই মোক মানে কৈ আছে আই লাভ ইউ একদম কান্দা কান্দা ইমজি দিছে তাৰপিছত কৈছো আকৌ তাৰপিছত মই তেতিয়া মই ভাবিছো আৰু যে মই গ'ল মানে তাৰপিছত ভালো লাগিছে কাৰণ এতিয়া সি ৰিয়েলাইজ কৰিছে মানে ভাল পাই নেপায় মোক তাৰপিছত কি হৈছিলে মই দুদিনমানৰ পাছত মই য়েছ কৈছো নেকি আকৌ তেনেকুৱা কিবা হৈছে খালি কি হৈছিলে একেবাৰে মনত নাই মোৰ কিন্তু সেই আকৌ মানে বেকটো নৰ্মেল আহি গ'ল আৰু তেনেকৈ আৰু সেই তেতিয়া কলেজৰ দিনৰ পৰাই কণ্টিনিউ হৈ আছে আমাৰ মানে কেতিয়া ইমান বছৰ পাৰ হৈ গ'ল গমেই নাপালোঁ
মানে 9 ইয়ার্স পাছত আমাৰ বিয়া হৈছে সো 9 ইয়ার্স কেনেকে মানে কেতিয়া পার হৈ গল মানে গমে নেপালো একো মানে একবাৰ ঘৰুৱা নিচিনাই হৈ গল মানে তেতিয়া লেজেন্ড ফেমিলি মেম্বাৰে হৈ আমাৰ ঘৰ ফেমিলি মেম্বাৰে হৈ তেনেকে মানে কথা পাতো হদায় তাৰপিছত হেৰি তেনেকে মাজে মাজে ঘাট প্ৰতিঘাট আহিছিলে বাৰু অলপ অলপ চলপ তেনেকুৱা ইমান হেৰি ডাঙৰ একো হোৱা নাই সো তেনেকে গৈ গৈ এতিয়া হেৰি ঠিকে চলি আছে আৰু কি কি কোৱা আৰু কি কওঁ সেইখিনি আৰু এনেকুৱা আছিলে লাষ্টৰ মানে ঠিকে চলি থাকিলে আৰু এতিয়ালৈকে ভগৱানৰ কৃপাত বিয়া হ'ল জানে বয়সৰ নাথাকিলে অলপ প্ৰব্লেম আহে চবৰ ঘৰতে আহে তেনেকুৱা আমাৰো হৈছিলে কিন্তু সেয়া মা দেউতাৰ ছাপৰ্ট ইয়াৰ মাক দেউতাকেও বহুত বুজি পালে তাৰপিছত মোৰ মা দেউতাই বুজি পালে আৰু আচলতে দেখিলে মানে যে ইহঁত দুটা ইমান বছৰ একেলগে ইমান ভালকে আছে তো বিয়াখন হোৱাটোৱে বিচাৰিছিলে আৰু ৰাইজ মই বেছি ইমোশ্যনেল হৈ গৈছিলোঁ এতিয়া আৰু কেইটামান কথা ক'বলৈ বিচাৰিছোঁ আপোনালোকক যিহেতু আমাৰ নিচিনা ল'ৰা ছোৱালী চাই আছে মই কোনো হেৰি নহয় কিন্তু লাভ গুৰু বা তেনেকুৱা পি এইচ ডি লৈ থোৱা নহয় মানে জাষ্ট নিজৰ লাইফৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা কৈছোঁ ল'ৰা আৰু ছোৱালী যদি একে বয়সীয়া হয় মানে সমবয়সৰ তেতিয়া বহুত প্ৰব্লেম হয় মানে ল'ৰা যিহেতু মানে কেৰিয়াৰো বনাব লাগে আৰু কেৰিয়াৰ সেই তেনেকুৱা বয়সতে বনাব লাগে 30 আগত আৰু বিয়াও যদি 30 আগত কৰে তেতিয়া মানে মেইনটেইন কৰিবলৈ দিগদাৰ হয় দুইফালে বেলেন্সটো মনটো মানে ষ্ট্ৰং হৈ যায় তেতিয়া মানে বহুত প্ৰব্লেম থাকিলেও আপোনালোকে সলভ কৰিব পাৰিব বা শক্তি পাব ঘৰ ছাপৰ্টটো বহুত মেইন ঘৰ ছাপৰ্ট নোহোৱাহেঁতেন চাগে আমি এনেকে নাথাকিলো আৰু আমাৰ আমাৰ হেৰিটো অলপ বেলেগ আমাৰ মানে এইমটো অলপ বেলেগ আছিলে আমি একেলগে কিবা এটা কৰিব বিচাৰিছিলো মানে তাই যিহেতু গান গায় বা বৌ ময়ো অলপ মিউজিক কৰোঁ চ' ভাবি মানে তেতিয়াই আমি ডিছকাছ কৰোঁ মানে একেলগে কিবা এটা মানে কৰোঁ কিন্তু কেতিয়াও মানে তেনেকে নিমিলে ন তাই নিজৰ ঘৰত থাকে ময়ো পঢ়িবলৈ বাহিৰত থাকোঁ চ' সেইটো কাৰণেও মানে অলপ প্ৰেচাৰ দিয়া হৈছিলে ঘৰত যে আমি একেলগে কিবা এটা কৰিব বিচাৰিছোঁ চ' সেইবোৰ আমাৰ কাম চলি আছে আৰু লাহে লাহে সেইবোৰো দেখা পাব এতিয়া আমি ব্লগটো ষ্টাৰ্ট কৰিছোঁ লাহে লাহে আমাৰ মিউজিক চেনেলটোত লাহে লাহে আমাৰ নতুন কিছুমান হেৰি দেখা পাব আমাৰ সৃষ্টি বা আমাৰ তেনেকুৱা গান আহিব লাহে লাহে আৰু তুমি কৈ সেয়াই আৰু আমাৰ আপোনালোকে ভিডিঅ'বোৰ চাব মৰম দিব আৰু আশীৰ্বাদ কৰিব যাতে ভালে ভালে দিনবোৰ যায় আৰু আপোনালোকেও ভালে থাকক আৰু আমাৰ বয়সৰ যোনে চাই আছে বা আমাতকৈ কম বয়সৰ বা আমাতকৈ অলপ ডাঙৰ হ'লেও যোনে মানে হেৰি ভাল পায় বা তেনেকৈ ঘৰত ক'বলৈ পৰা নাই ঘৰত ভয় খাই আছে ক'বলৈ কৈ দিয়ক আৰু মানে ভালকৈ কৈ দিয়ক বুজিব ন আমাৰ যেনেকৈ বুজি গ'ল আপোনালোকেও কৈ দিয়ক পুৰা ভাল ভাল কথাবোৰ কৈ দিব ভাল গুণবোৰ ক'বলৈ বেয়া গুণবোৰ নহ'ব ভাল গুণবোৰ ক'লেতো বুজিবই আৰু সেইটোৱে মানে ঘৰত মানে পুৰা খোলা খুলিকৈ ক'ব মানে মনে মনে কৈ থাকিলেতো মানে কথাটো ঘৰত
জনাবলৈ গ'লেতো সেয়াই আৰু আমাৰ মা দেউতাৰ বয়সৰ যদি মানুহে এই ভিডিঅ'টো চাই আছে তেন্তে তেওঁলোকে তেওঁলোকৰ ল'ৰা ছোৱালী যদি মানে এটা ৰিলেশ্যনশ্বিপ চলাই আছে তেন্তে বুজিবলৈ চেষ্টা কৰিলে ভাল আৰু মানে গালি পৰাতকৈ যে তই এইবোৰ কেলৈ কৰিছ কি কথা মানে কিছুমানে বহুত বেয়াকৈ বা টানকৈ কৈ দিয়ে ন মানে ৰিলেশ্যনশ্বিপ বস্তুটোৱে ভাল নাপায় ল'ৰাৰ লগত লিলিমাই কৰিছ বা ছোৱালীৰ লগত লিলিমাই কৰিছ সেইবোৰ আচলতে সেইবোৰ কৰিব নালাগে মানে এটা চাইকলজিকেল ইম্পেক্ট পৰে যদি আপুনি আপোনাৰ ল'ৰা ছোৱালীক ভালকৈ বুজায় ধৰি লওক আপোনাৰ ল'ৰা ছোৱালীয়ে এটা ৰিলেশ্যনশ্বিপ চলাই আছে আপোনালোকে যদি ভালকৈ সোধে যে তুমি কাৰ লগত আছানো মানে ল'ৰাটোৰ বিষয়ে বা ছোৱালীজনীৰ বিষয়ে যদি জানিবলৈ বিচাৰে অলপ ভালকৈ ফ্ৰেণ্ডলি আপোনাৰ ল'ৰা ছোৱালীৰ লগত যদি ফ্ৰেণ্ডলি মানে কথাটো ডিছকাছ কৰে ন তেতিয়া সি বা তাইও ভাল পাব আপোনাক খোলাকৈ কথাখিনি ক'ব এজ এ পেৰেণ্টছ নহ'লে ভয় কৰে ন মানে মাক এতিয়া কথাটো কৈ দিম গালি পাৰিব নেকি বা দেউতাক কথাটো কৈ দিম এতিয়া গালি পাৰিব নেকি সেইটো ভয়ত থাকিলে আচলতে বেয়া সেইকাৰণে ল'ৰা ছোৱালীৰ লগত মানে অকণমান সেই ফ্ৰেণ্ডলিনেছটো মেইনটেইন কৰিব পাৰিলে ভাল আচলতে মই এডভাইচ বা আপোনালোকে এইটো কৰিবই লাগিব বুলি কোৱা নাই কিন্তু যিটো কৰিলে ভাল আৰু আমি যিটো কৰিছিলোঁ সেইকাৰণে কৈছোঁ কাৰণ আমি আমাৰ মা দেউতাক চব কথা কৈছিলোঁ আৰু বুজিও পাইছিলে সেইকাৰণে ইমানখিনি পালোহি আৰু সকলোৰে চিটুৱেশ্যনটো বেলেগ বেলেগ বাৰু সকলোৰে ঘৰৰ পৰিস্থিতি বেলেগ সকলোৰে বুজাৰ কেপাচিটিটোও বেলেগ বেলেগ গতিকে কথাটো মানে মই যিখিনি ক'লোঁ আপোনালোকে ভুল ধৰণে নাভাবিব বা ভুল ধৰণে নল'ব সেইটোৱে আৰু খালি সেই বুজাবলৈ মিলা প্ৰীতিকৈ থাকিব লাগে চবে ঘৰৰ মানুহ মানে এজ এ ফেমিলি মানে আজিকালি দেখিছোঁ বহুত মানে হেৰি ফেমিলিক টাইম দিব নোৱাৰে বহুত চাকৰিৰ কাৰণে বাহিৰত গুচি যায় ল'ৰা ছোৱালী মানে মিলা প্ৰীতিকৈ থাকিলে থাকিব লাগে আৰু তেতিয়া মানে তেতিয়া মানে কি মনটো ভাল হৈ থাকে আৰু হেল্থ ৱাইজো ভাল হৈ থাকিব আৰু যদি কিবা কিবি আপোনালোকে বিচাৰে আমাৰ হেৰি তেতিয়া আপোনালোকে মেছেজ কৰিব আমাৰ ইনষ্টাগ্ৰামৰ লিংককেইটা ইউটিউব চেনেলৰ হেৰিয়াতে দিয়া আছে লিংকতে দিয়া আছে তাত গৈ আমাক মেছেজ কৰিব আৰু কেনেকুৱা কেনেকুৱা কণ্টেণ্ট বিচাৰে সেইটোও ক'ব আমি মেইনলি এতিয়া মানে লাইফষ্টাইলৰ লগতে ট্ৰেভেলছ আৰু হেৰি সেইখিনি দেখুৱাম ভাবিছোঁ আৰু আৰু আমাৰ মিউজিক চেনেল এটাও আছে হা এনি চিৰু মিউজিক বুলি সেইটো পাৰিলে চাবগৈ আৰু তাতো আহিব লাহে লাহে কণ্টেণ্ট নে কি আৰু কিবা ক'বা আহিব ইমানে আছিলে আমাৰ লাভ ষ্টৰি আপোনালোকে ভাল পালে কমেণ্ট কৰিব কেনেকুৱা পালে জনাব হে কমেণ্ট পুৰা কমেণ্টত কমেণ্ট কৰিব মানে কেনেকুৱা পালে কথাবোৰ চ' আজিলে বাই বাই নেকি আজিলে ইমানেই তেন্তে আকৌ অহা ভিডিঅ'ত লগ পাম টাটা